হেল্ল' গুড আফটাৰনুন আজি বহুত দিনৰ মূৰত এটা ৰিয়েল টাইম ব্লগ বনাইছোঁ আৰু আজি আমি গৈ আছোঁ আচলতে খাৰঘুলি ঘৰলৈ আজি আমাৰ তাতে আছে আৰু কেইবাজনো লোক আহিব তাতে আমাৰ আজি যৌৱনামণি কৰে পাৰ্ট টুৰ ফাইনেল স্ক্ৰিপ্ট ৰিডিং আছে আপোনালোকে চাগে ভাবিছে এওঁলোকে যৌৱনামণি কৰে কৰি আছে কেতিয়া হ'ব চিনেমা কিন্তু আচলতে বিভিন্ন কাৰণত জানুৱাৰী মাহত আমাৰ অডিশ্যন হৈ গ'ল তাৰপিছত ফেব্ৰুৱাৰীত আকৌ প্ৰাগ চিনে এৱাৰ্ডছ আছিল আৰু কিবা কিবি কামত মই ব্যস্ত আছিলোঁ মাৰ্চত আকৌ আহি গ'ল ডি ৱাই বিহু ৰাণী মই কথা দি থৈছিলোঁ আগতে তাৰপিছত বিহু আহিলে সেয়ে বিহুবলীয়া ৰাইজ মোৰ দেউতা সভাপতি আছিল গুৱাহাটী বিহু সন্মিলনী গতিকে তেনেকৈ অকণমান দেউতাই যদিও বা সৰু সৰুকৈ আছিলে অকণমান মোৰ ব্যস্ততাৰ কাৰণে আমি অকণমান পিছপৰি আছিলোঁ এখন ফাইনেল ড্ৰাফ্ট এতিয়া ৰেডি হৈছে বুলি ভাবিছোঁ আজি আকৌ গৈ এতিয়া দেউতাক শুনাব লাগে কাৰণ তেওঁৰ মানে আচৰিত মোৰ পিতৃ অশোক কুমাৰ বিষয়াৰ কমাৰ্চিয়েল যিটো মানে আপোনালোকক মনোৰঞ্জন দিয়াৰ যিটো কি বুলি কওঁ মানে স্কিলটো মানে ইমান বেছি জানে নহয় মানে কোনখিনি হেৰিত দৰ্শকে ভাল পাব গতিকে তেওঁৰ ফাইনেল শ্বেটো খুব প্ৰয়োজন প্ৰযোজক পৰিচালক আৰু গান ইতিমধ্যে আমাৰ সাজু হৈছে গান বৰ ধুনীয়া হৈছে ৰোমেণ্টিক গানটো বিশেষকৈ বিৰাট ধুনীয়া হৈছে আছে আমাৰ ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে স্ক্ৰিপ্টিঙৰ স্ক্ৰিপ্টৰ প্ৰিণ্টিং স্পাইৰেল মানে বিভিন্ন ফালৰ পৰা এওঁ যে ইমান সহায় কৰিছে নহয় সেয়া গোটেই অডিশ্যন এটা অডিশ্যনৰ বিষয়ে আপোনালোকে জানিব বিচাৰিব যে অডিশ্যনছ ল'লে কি হ'ল সেয়া গোটেই অডিশ্যনৰ ফৰ্মছসমূহ আমাক আচলতে চৰিত্ৰ কেইবাটাও লাগে গতিকে সেই চৰিত্ৰসমূহত বহুত আহিছে ভাল ভাল অভিনেতা অভিনেত্ৰী কিন্তু আমাৰ চৰিত্ৰসমূহত যিবিলাক যিসকল মিলে তেখেতসকলকহে আঘাত খায় আচলতে আমি কাষ্টিং ইতিমধ্যে আমাৰ মেইন লিড যিটো কাপল সেইটো কাষ্ট হৈছে এই গোটেইখিনি কথা আমি আপোনালোকক জনাম এতিয়া ঘৰলৈ গৈ আছোঁ এইটো ব্লগত নজনাওঁ অতি শীঘ্ৰে জনাম ঘৰলৈ গৈ আছোঁ ঘৰৰ পৰিৱেশো অকণমান দেখুৱাম বাৰু ফাইনেলি আমি খাৰঘুলি আহি পাই গ'লোহি খাৰঘুলি আহিলে মনটো ভাল লাগি যায় জানেনে চাৰিওফালে যে সেউজীয়া উদয় ইতিমধ্যে আহি পালে সেই উদয় সাংঘাতিক পাংচুৱেল দেই সময়ৰ আহক আমি ভিতৰলৈ যাওঁ সেয়া এইফালে বহি আছে দুয়োজন মহাপুৰুষ এয়া উদয় শংকৰ হেল্ল' দৃষ্টি আৰু বলক এতিয়া আমি কিটচেনত কি চলি আছে চাওঁ কিয়নো আমাৰ ঘৰত কিবা থাকিলে খোৱাটো প্ৰধান আৰু সেয়া মোৰ দেউতাৰ ফেভৰেট কুকিং পজিশ্যন উদয়ক মাতি আছে টেষ্ট কৰিবলৈ উদয় আৰু মই বহি আছোঁ ফ্ৰুটছ খাইছোঁ এতিয়া আমি আৰম্ভ কৰিমেই আৰু স্ক্ৰিপ্ট ৰিডিং কাৰোবাৰ মনটো কলা হৈ আছে যে মোৰ কাৰণে বেছিকে খাওঁ কাৰণে সেইকাৰণে মোক কলাই দেখা হ'ল বৰ মাগুৰ বৰণীয়া মোক কলা নহয় উখ ৰাম উদয় আৰু এওঁ যে ইমান চুপতি মাৰিব পাৰে আমাৰ স্ক্ৰিপ্ট ৰিডিং আৰম্ভ হ'ল এয়া আহি পাইছেহি আমাৰ ছবিৰ কষ্টিউম ডিজাইনাৰ সঞ্জয় চৌধুৰী এবাৰ পটককৈ চাই লৈ আহক কি কি ৰান্ধিছে সেয়া ছাগলী মাংস দাইল মিক্স ভাজি চালাড ভাত ৰাম ৰাম এয়া লাও আৰু বিলাহী দি মাছ এয়া খুতুৰা শাক লোকেল চিকেন ঔজনী ভাগৰি পৰিছে গোটেই অংকুৰ বৰুৱাই দিয়া কথা নিজে নাৰাখিলেও এইখন ৰাইজে এই ৰাইজখনে ৰাখে স্ক্ৰিপ্ট ৰিডিং চলি আছে এতিয়া বেটচ ৱাইজ লাঞ্চ আৰম্ভ হৈ গৈছে এওঁ আৰু ইবু মই ফাৰ্ষ্ট খালোঁ এতিয়া ইমান ভোক লাগিছিলে উপায় নাই এওঁ আৰু ইবু বহিছে এজনী সোনিয়া ইছান ইবুৱে যে নিজেই খাব পৰা হ'ল এই হৰি ইমান ডাঙৰ হ'ল এইটো চাওক পঢ়াৰ মাজত খোৱা খোৱা মেইন আমাৰ প্ৰডাকশ্যনত একদম
এবাৰ ইবু বহিললে স্ক্ৰিপ্ট শুনিবলে কাৰণ তাৰো এটা চৰিত্ৰ আছে এইখন ছবিত এনেকৈ আমাৰ কাৰ্যসূচী চলি থাকিলে সন্ধিয়ালৈকে তাৰপিছত আমি সামৰিলোঁ স্ক্ৰিপ্ট ফাইনেল হৈ গ'ল।